হেল্ল' ভৰিৱান ৱেলকাম বেক টু আৰ ইউটিউব চেনেল আশা কৰোঁ সকলো ভালে কুশলে আছে আমাৰো ভালেই আজিৰ ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হ'ব গৈ আছে সেই ভিডিঅ'টো বাৰু দুদিনমান আগৰ হয় আমি যিহেতু ৰিহাৰ্চেলত গৈছিলোঁ সেই ৰিহাৰ্চেলৰ জাগিও ৰিহাৰ্চেলত কৰা এইটো এটা ভিডিঅ' আছিলে ভাবিলোঁ ভিডিঅ' এটা কৰি থৈ দিওঁ আমাৰ মেমৰি হিচাপেও ৰৈ যাব ভিডিঅ'টো আমি ইমান জুজত ওলাইছিলোঁ গোটেই আমাৰ টীমটো বাৰজনীয়া দলটো আমি এখন এনেকৈ গাড়ী ভাড়া কৰি গৈছিলোঁ তালৈ জাগিৰোদত বহুত ভাল লাগে মনটো এনেকৈ চবেই একেলগে গ'লে বহুত ফূৰ্তি লাগে তাৰপাছত আমি গৈ পালোঁগৈ তাত তাত পোৱাৰ অলপ পাছতেই যিহেতু তাত শিকোৱা গুৰু অহা নাই গতিকে আমি অলপ সময় তাত বহিব লগা হ'ল গৈ লৈ আমি ভৰি হাত ধুই কৰি লৈ ধুনীয়াকৈ নামঘৰৰ ভিতৰত সোমালোঁ আৰু তাত গৈ অলপ সময় বহাৰ পাছত যিহেতু প্ৰশিক্ষক আহি পোৱা নাছিলে সেইকাৰণে তেওঁলোকে ক'লে যে আপোনালোকে বেলেগ নামকে বেলেগ নাম এভাগকে গাওক তাৰপাছতে তেতিয়া নাম বেলেগ নাম দিলে আই মাতৃসকলে প্ৰশিক্ষক আহি নোপোৱালৈকে সেই নামভাগ আৰম্ভ কৰা নাছিলে সেইফালে আমি বহি আছোঁ পুৰা চেলেং ৰিহা এনেকৈ পিন্ধি লৈ ভাল লাগিছে বাৰু বেলেগ বেলেগ দেখিছোঁ নিজকে সেই তাকে আমাৰ মাইনাৰ লগত কথা পাতি আছিলোঁ সোতৰ জানুৱাৰীত ৰিহাৰ্চেলৰ সেই এক্সপেৰিয়েঞ্চটো বাৰু ভালেই লাগিলে সকলোৱে একেলগে বহি এনেকৈ গোৱাৰ পৰিৱেশটো বেলেগ হয় আৰু ড্ৰেছযোৰ দেখিলেতো ভালেই লাগে সকলোৰে এটা সম্পূৰ্ণ নামৰ পৰিৱেশত থকা নিচিনা লাগে যেন ভগৱানৰ একে বহুত ভক্তি কৰি আছোঁ তেনেকুৱা এটা পৰিৱেশত থকা নিচিনা লাগে এইফালে দেখিছে কিমান মানুহ আহিছে আমাৰ পাছফালে বহুত ভিৰ হৈছে মানুহ বহুতখিনি মানুহ আহিছে নামঘৰটো গোটেই ভৰ্তি হৈ আছিলে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ ভিডিঅ'টো দিয়াত দেৰিয়ে হ'ল বাৰু এই অৱস্থাটো সকলোৱে হৈছিলে বাৰু ৰিহাৰ্চেলত কিন্তু উপায় নাই বহুতখিনি দুখ কষ্ট দুখ হ'ল বহুতখিনি কষ্ট হ'ল দুখ নহয় কষ্ট হ'ল বাৰু সকলো আই মাতৃয়ে কষ্ট হৈছে এনেকৈ ৰিহাৰ্চেলত যোৱা কিন্তু এনেকুৱা হ'ব বুলি কোনেওতো ভবা নাছিলে অনুষ্ঠানটো যে এনেকৈ পিছুৱাই যাব সকলোৱে একদম সেই দিনটোৰ কাৰণে আগ্ৰহী হৈ আছিলে সেই তেনেদৰে আমিও হৈ আছিলোঁ কিন্তু উপায় নাই আৰু যেতিয়া হ'ব লগা আছে তেতিয়াই হ'ব সেই দিনটোকে হ'ব আৰু তাৰপাছত আমি নাম আৰম্ভ কৰিবলৈ প্ৰশিক্ষক আহি গ'ল তেওঁলোকে মুখে দুআষাৰ কথা শুনক আপোনালোকে কি কি ক'লেনো তেওঁলোকে আৰু আমাক ইয়াত চাপৰি বুজোৱাৰ ক্ষেত্ৰত বহুত ধুনীয়াকৈ শিকাই দিছে বুজাই দিছে কাৰণ চাপৰি সকলোৱে মিলা নাছিলে প্ৰথম প্ৰথম কেনেকৈ মিলাব লাগিব সেই গোটেইখিনি কথা আমি তাতে শিকিব পাৰিলোঁ ভালকৈ আমি ঘৰতো ৰিহাৰ্চেল কৰি আছিলোঁ যদিও তথাপিও তাত সকলোৱে একেলগে কৰা নিচিনা হ'ব নোৱাৰে আমাৰ বাৰজনীয়া দলটোৱে আমি ঘৰতো ৰিহাৰ্চেল কৰি আছিলোঁ সেয়া ভিডিঅ' কৰা হোৱা নাছিল আৰু কিন্তু তথাপিও তাত ইমানখিনি মানুহৰ মাজত এনেকৈ ৰিহাৰ্চেল কৰাটো পৰিৱেশটোৱে কিবা ভাল লাগি যায় সেইকাৰণে ভাবিলোঁ পিছত হ'লেও ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিওঁ আৰু আমাৰো মেমৰি হিচাপে ৰৈ যাব ইউটিউবত যিসকলৰ ফৰ্ম ফিল আপ কৰিছে আপোনালোকৰ বিশ্বতো সোনকালে আমাৰ দিব ইতিমধ্যে আমাৰ যিখিনি যাৱতীয় কাম আমি কৰিছো দুই এদিন এতিয়া আমাৰ যিহেতু আমাৰ বিষয়বিলাকসকলে আমাৰ চৰকাৰৰ ওচৰত মাজত আমি কথা বতৰা চলি আছো কেনেকৈ কি কৰা হ'ব হিচাপে আমি কি আমাৰ সম্পূৰ্ণ তথ্য গঢ়িবলৈ কাৰণে আমি তেওঁকৈ আমাৰ বহুতো থাকিম আৰু বিশ্ব অভিলেখৰ বাবে আপোনালোকক আটাইকামনা জনাইছোঁ সকলোৱে স্বাস্থ্য পাতি ভালে ৰাখক ঈশ্বৰলৈ আপোনালোকে খুব সুন্দৰকৈ তাতে অৱস্থান পৰিৱেশন কৰাৰ কাৰণে আহক ডিলিভাৰ সকলোৱে চিন্তা কৰি যদি অসুবিধা হয় অসুবিধা থকাখিনি যাব নালাগে শৰীৰটো যদি খুবেই অসুস্থ তেওঁলোকেও যাব নালাগে আৰু নি গতিকে যিসকল শৰীৰে আপোনালোকে যাবলৈ চেষ্টা কৰি সমস্ত মন দেখাৰ গতিকে আপোনালোকে আটাইতকৈ মোৰ ভালৰ পৰা আন্তৰিক ধন্যবাদ জনায় আৰু আগলৈ সেই অন্য দিন শুভকামনা জনাই মই এইখিনি মোৰ বক্ত ধন্যবাদ আমি এতিয়া মেঘালয়ৰ পৰা খাবলৈ আহিছোঁ মেঘালয়ত শিকা দিব লাগিলে এতিয়া বহুত ভাল লাগিছে ইমান মানুহ লগ পাইছে নাদা অঁ মইখিনি শিকিছোঁ ঘৰত শিকাতকৈ বহুত বেলেগ আগত এতিয়া আমি খাবলৈ আহিছোঁ আৰু হোটেলত